हेलो फ्रेंड्स, আজি মই আপোনালোকলৈ কাঢ়া ৰেচিপি এটা লৈ আহিছো। পানী লগা জ্বৰ বা ডিঙিত খৰখৰাই থকা কাহ, মূৰৰ বিষ আদি হলে মানে এই কাঢ়াটো লগে লগে খাই দিলে সম্পূৰ্ণৰূপে ৰিলিফ পাব। সেয়ে মই এই কাঢ়াটো বনাবলৈ লৈছো। ইয়াত মই কি দিছো আপোনালোকক দেখুৱাও। এয়া এটুকুৰা গিলয় লৈছো, এয়া 1 ইঞ্চি মান গিলয় লৈছো। গিলয়ে গা বিষৰ পৰা আদি কৰি জ্বৰ সকলোখিনি নিয়ন্ত্ৰণ কৰে। গিলয় আপোনালোকে য'তে ত'তে পাব, আয়ুৰ্বেদিক দোকানতো পাব বা বজাৰতো আজিকালি এভেইলেবল হৈছে, আৰু ঘৰতো আপোনালোকে ৰুই ল'ব পাৰে। এয়া কেঁচা গিলয় এটুকুৰা, এনেকুৱা 6 ইঞ্চি মানৰ এটুকুৰা গিলয় টুকুৰা যদি আপোনালোকে মাটিত পুতি থয়, বৰষুণ পৰি গছজোপা লহপহকৈ বাঢ়ি আহিব আৰু শিপায়ে মাটিত খামুচি মাৰি ধৰিব। আমি ঘৰতো লগাই ল'ব পাৰে, মই নিজেও ইয়াত লগাই লৈছো। তাৰ পাছত এতিয়া লৈছো তেজপাত দুখিলা, এয়া জালুক লৈছো, জালুকৰ গুড়া, এয়া লং 3টা লৈছো, ইলাচি 2টা লৈছো, হালধি 1 ইঞ্চি মান লৈছো। এয়া তুলসী পাত মই শুকান আছে কাৰণে শুকানে দিলো, আপোনালোকে কেঁচা তুলসী পাতো দিব পাৰে। আৰু এয়া আদা 1 ইঞ্চি মান লৈছো, কিচমিচ লৈছো 10টা মান, দালচেনি লৈছো। এই গোটেই সামগ্ৰীখিনি মই ইয়াত খুন্দি পেলাম খুন্দনাটোত। খুন্দনাটো মই ভালদৰে খুন্দি পেলাম গুড়ি হোৱালৈকে। খুন্দা হৈ গৈছে। এতিয়া পানী 2 কাপ পানী দিছো। সামগ্ৰীখিনি ইয়াত দি দিম। এতিয়া মই গেছত দি 15 মিনিট মান পানীখিনি উতলাম, যাতে ইয়াৰ সকলোখিনি ফ্লেভাৰ আৰু আয়ুৰ্বেদিক গুণখিনি পানীৰ লগত মিহলি হৈ যায়। এতিয়া মই 2 কাপ পানী দিছো। এই পানীখিনি উতলি যেতিয়া 1 কাপ হ'ব, তেতিয়া মই গেছটো অফ কৰি দিম। এয়া উতলি আছে, ইয়াৰ ৰংখিনিও এয়া ওলাইছে। হালধি, আদা, গিলয় গোটেইখিনিৰে তাৰ যিটো মেডিচিন গুণ এইবোৰ পানীৰ লগত মিহলি হৈ আছে। আৰু 5 মিনিট মান উতলোৱাৰ পাছত মই এইখিনি চাকি পেলাম। এয়া এতিয়া উতলি 1 কাপ মান হ'লগে। এতিয়া মই এইটো গেছটো অফ কৰি দিম, দি পেলাই চেকি পেলাম। এয়া মোৰ কাঢ়াটো হৈ গ'ল। মই আজি যিখিনি সামগ্ৰী ব্যৱহাৰ কৰিলোঁ, এইখিনি আমাৰ পাকঘৰত সদায়ে থাকে, কিন্তু আমি গোটেইখিনি মিলাই পেলাই কেনেকৈ ব্যৱহাৰ কৰিব লাগে বা খাব লাগে নাজানো। আজি মই ভিডিঅ'টো বনালোঁ। আপোনালোকে এনেদৰে কাহ, ডিঙিত খৰখৰণি, পানী লগা এনেকুৱা হোৱাৰ লগে লগে এই বস্তুখিনি মিলাই পেলাই কাঢ়াটো বনাই খাই চাবচোন, লগে লগে উপশম পাব। আজিৰ ভিডিঅ'টো আপোনালোকলৈ লৈ আহিলোঁ। এনেদৰে আপোনালোকে সদায়ে বনাই খাব। অসুখ হওক নহওক, ই ইমিউনিটি বঢ়ায় আৰু শক্তিশালী কৰে, মানুহৰ শৰীৰটো শক্তিশালী কৰে আৰু ফ্ৰেছ কৰে। সেয়ে আজিৰ ভিডিঅ'টো আপোনালোকলৈ লৈ আহিলোঁ। আপোনালোকে যদি আজিৰ ভিডিঅ'টো ভাল পাইছে, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। নেক্সট ভিডিঅ'টোত আপোনালোকক আকৌ লগ পাম। আপোনালোকে ভালে থাকক,
কুশলে থাকক, এয়ে মোৰ কামনা। থেংক ইউ।